নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে ইউটিউব চেনেল আসাম টেক নিউজ। বন্ধুসকল, হয় আপোনালোকে যদি গুৱাহাটী হাইকোৰ্টৰ কম্পিউটাৰ ছিষ্টেমৰ কাৰণে এক্সাম দিছিলে, তাৰ এনচাৰ কেইখন আহি গৈছে, এনচাৰ কেইখন আপোনালোকে চাব পাৰিব, কোনটো শুদ্ধ হৈছে কোনটো ভুল হৈছে। আৰু মই এই ভিডিঅ'টোত সম্পূৰ্ণকৈ আপোনালোকক দেখাই দিম, আৰু ভিডিঅ'টো সম্পূৰ্ণ চাই থাকিব, স্কিপ অকণ নকৰিব। বলক এতিয়া ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে আপোনালোকক কওঁ যে আপোনালোকে যদি মোৰ এটা জব নটিফিকেশ্যনৰ গ্ৰুপ আছে, যিটো গ্ৰুপত জব নটিফিকেশ্যনৰ কাৰণে মানে জবৰ বিষয়ে আলোচনা কৰে। আপোনালোকে যদি সেই হোৱাটছএপ গ্ৰুপটো এড হ'ব বিচাৰিছে, তেনেহ'লে মোৰ ডিছক্ৰিপশ্যনত ফেচবুক আৰু ইনষ্টাগ্ৰামৰ লিংক দিয়া আছে, তাত গ'লে আপোনালোকে মেছেজ কৰি দিয়ক, আপোনালোকৰ নাম্বাৰ দি মই এড কৰি দিম, আৰু আপোনালোকে তাত বিভিন্ন ধৰণৰ কথা আলোচনা কৰিব পাৰিব। ইয়াতে লিখা আছে আপোনালোকৰ কাৰণে গুৱাহাটী হাইকোৰ্ট কম্পিউটাৰ ছিষ্টেম এনচোৱাৰ কি কুৱেশ্যন পেপাৰ PDF ডাউনলোড। আপোনালোকে এনচোৱাৰ কিটো চাব পাৰিব আৰু কুৱেশ্যন পেপাৰ PDF ডাউনলোড কৰিব পাৰিব। মই ইয়াৰ ভিডিঅ'টো ডিছক্ৰিপশ্যনত দি দিম, ডিছক্ৰিপশ্যনত গৈ আপোনালোকে ডাউনলোড কৰি আপোনালোকে চাব পাৰিব কোনটো শুদ্ধ হৈছে কোনটো ভুল হৈছে, আপোনালোকে চাব পাৰিব। আৰু ইয়াতে লিখা আছে আপোনালোকে গুৱাহাটী হাইকোৰ্ট এনচোৱাৰ কি 2019 অৰ্গেনাইজেশ্যন নেম গুৱাহাটী হাইকোৰ্ট GHC আৰু নেম অফ পোষ্ট কম্পিউটাৰ এচিষ্টেণ্ট। ইয়াৰ এক্সাম হৈছিলে 24 আগষ্ট 2019 আৰু এনচোৱাৰ কি 31 আগষ্ট 2019 এভেইলেবল হৈছে। ইয়াৰ কেটেগৰী এক্সাম কি, ইয়াতে আপোনাৰ জব লোকেশ্যন আছে আসাম, আৰু যিটো নেকি অফিচিয়েল ৱেবছাইট হয় ৱেবছাইটটো এইটো হ'ল GHCONLINE.gov.in। এই লিংকটো মই ভিডিঅ'টো ডিছক্ৰিপশ্যনত দি দিম, তাৰপৰা ডাইৰেক্ট গৈ আপোনালোকৰ অফিচৰ হোম পেজত চাব পাৰিব। বন্ধুসকল, মই এনেকুৱা ধৰণৰ জব নটিফিকেশ্যন পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো দবাবলৈ নাপাহৰিব। বেল আইকনটো দবোৱাৰ পিছত আপোনালোকে অল বেল এটা নটিফিকেশ্যন আহিব, তাত ক্লিক কৰি দিব, আৰু ক্লিক কৰি দিয়াৰ লগে লগে মই যেতিয়াই ভিডিঅ' আপলোড কৰিম পোনপ্ৰথমে আপুনি নটিফিকেশ্যন পাই যাব। আৰু ইয়াতে আছে আপোনালোকৰ ডাউনলোড GHC কম্পিউটাৰ এচিষ্টেণ্ট কুৱেশ্যন পেপাৰ, কুৱেশ্যন পেপাৰখন ক্লিক কৰিলে ডাউনলোড কৰিব পাৰিব। মই ইয়াৰ ভিডিঅ'টো ডিছক্ৰিপশ্যনত দি দিম, তাৰপৰা গৈ আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব। আৰু যিটো এনচোৱাৰ কি, এনচোৱাৰ কিটো মই ভিডিঅ'টো ডিছক্ৰিপশ্যনত দি দিম, তাৰপৰা গৈ আপোনালোকে ডাউনলোড কৰিব পাৰিব। আৰু এনেকুৱা ধৰণৰ জব নটিফিকেশ্যন পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক, কাষতে থকা বেল আইকনটো দবাই দিয়ক, যাতে পোনপ্ৰথমে আপোনালোকে মোৰ ভিডিঅ'বোৰ পাই থাকিবলৈ পায়। বন্ধুসকল, আজিলৈ ভিডিঅ'টো ইমানেই আছিলে, আৰু এনেকুৱা ইমানেই আছিলে, গতিকে আপোনালোকৰ পৰা আজিলৈ বাই।